নমস্কাৰ। বটদ্ৰৱাৰ বাটমাৰীত বিদ্যুৎ বিভাগৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ স্থানীয় ৰাইজৰ। জাননীবিহীনভাৱে বিদ্যুৎ কৰ্তৰ কৰাক লৈ স্থানীয় ৰাইজে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। সমগ্ৰ ঘটনা সন্দৰ্ভত বাটমাৰী ৰাইজে নগাঁও জিলাৰ উপায়ুক্তক এখন লিখিত অভিযোগ দাখিল কৰাৰ লগতে বটদ্ৰৱা আৰক্ষী থানাতো দাখিল কৰিছে এখন এজাহাৰ। পুনৰবাৰ জনাইছো, বটদ্ৰৱাৰ বাটমাৰীত বিদ্যুৎ বিভাগৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে স্থানীয় ৰাইজে। জাননীবিহীনভাৱে বিদ্যুৎ কৰ্তন কৰাক লৈ স্থানীয় ৰাইজে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। সমগ্ৰ ঘটনা সন্দৰ্ভত নগাঁও জিলাৰ উপায়ুক্তক এখন লিখিত অভিযোগ দাখিল কৰাৰ লগতে বটদ্ৰৱা আৰক্ষী থানাতো দাখিল কৰিছে এখন এজাহাৰ। উল্লেখযোগ্য যে ভুক্তভোগী ৰাইজে অসম চৰকাৰ হাই হাই, বিদ্যুৎ বিভাগ হাই হাই আদি শ্লোগান দি পৰিৱেশ উত্তাল কৰি তোলে। এইসমূহ দৃশ্য বটদ্ৰৱাৰ বাটমাৰীত বিদ্যুৎ বিভাগৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ। সমগ্ৰ ঘটনা সন্দৰ্ভত বাটমাৰী ৰাইজে নগাঁও জিলাৰ উপায়ুক্তক এখন লিখিত অভিযোগ দাখিল কৰাৰ লগতে বটদ্ৰৱা আৰক্ষী থানাতো দাখিল কৰিছে এখন এজাহাৰ। উল্লেখযোগ্য যে ভুক্তভোগী ৰাইজে অসম চৰকাৰ হাই হাই, বিদ্যুৎ বিভাগ হাই হাই আদি শ্লোগান দি পৰিৱেশ উত্তাল কৰি তোলে। দুই নং ট্ৰেন্সফৰ্মাৰৰ 25 কেভি ট্ৰেন্সফৰ্মাৰৰ আপোনাৰ লাইনটো যোৱা 17/11/2020 আমাক নজনাকৈ, গ্ৰাহকক নজনাকৈ সাময়িকভাৱে লাইনটো কৰ্তন কৰি দিছে। তাৰ বিহিত ব্যৱস্থা কৰাৰ কাৰণে আমি অভিযোগ জনাইছোঁ। আমাৰ নগাঁও জিলা উপায়ুক্ত মহোদয়লৈকে আমি প্ৰতিবেদন দিছোঁ। আমাৰ যিবিলাক লাইন ক্লিয়াৰ আছে, আমাৰ 50% মানুহ, আধা বেছিসংখ্যক মানুহ লাইনটো আমাৰ ক্লিয়াৰ আছে। তথাপিও আমাৰ বিভাগীয় ফালৰ পৰা লাইনটো কৰ্তন কৰিছে, এতিয়ালৈকে আমাৰ কোনো হেৰি জনোৱা নাই। এতিয়া আমাৰ অতি সোনকালে আমাৰ যিবিলাক লাইন কৰ্তন কৰিছে সিহঁতৰ লাইনটো সুব্যৱস্থা কৰিব লাগে, আৰু যিবিলাকৰ লাইনটো ব্যৱস্থা লাইনটো বিল ক্লিয়াৰ বাকী আছে সিহঁতক প্ৰশাসনৰ পৰা যি ব্যৱস্থা লয় আমি এইটো একমত আছোঁ। আমি সহায় সহযোগিতা কৰিম, আৰু আমাৰ যিবিলাকৰ বিল আপোনাৰ পে'মেণ্ট কৰা আমাৰ অচিনাকি মানুহ আমাৰ এই বিলৰ চাৰ্টৰ মাজত সোমাইছে, যিবিলাক নেকি আমি চিনি নাপাওঁ, আমাৰ কাষ্টমাৰ নহয়, 2 নং ট্ৰেন্সফৰ্মাৰ কাষ্টমাৰ নহয়। সোণাৰুগাঁও আছে, বলিগুটি আছে, মৈদাদ আছে, আপোনাৰ আহোমগাঁও আছে, এইবিলাক সমূহ মানুহ সোমাই পেলাই যিবিলাক নেকি আমাৰ ট্ৰেন্সফৰ্মাৰ গ্ৰাহক নহয় সেইবিলাক মানুহ আমাৰ বিলত সোমাই দি ইমান ডাঙৰকৈ বহলাই আপোনাৰ পে'মেণ্ট বনাইছে, সেইবিলাক মানুহ সোমাই পেলাই লাইন কাটি দিছে। অতি সোনকালে আমাৰ লাইনৰ সুব্যৱস্থা কৰিব লাগে। আমি অতি শীঘ্ৰে নহ'লে আমি জংগী আন্দোলন কৰি তুলিম। হ্যাঁ, অতি সোনকালে আমাক বিষয়ববীয়ারা আহি পেলাই লাইন আমাক দিব লাগে। দক্ষিণ বাটমাৰী গাঁৱৰ 2 নং বাটমাৰী যোনটো DTR নম্বৰ আপোনাৰ 740, ইয়াত আমাৰ প্ৰায় 68 জন গ্ৰাহক আছে, বিদ্যুৎ গ্ৰাহক, নিয়মিত বিদ্যুৎ গ্ৰাহক। তাৰে ভিতৰত আপোনাৰ আমাৰ 41 জন মানুহে বিল আদায় দিয়া। এই আমাৰ 740 নম্বৰ DTRৰ যোনটো আমাৰ ট্ৰেন্সফৰ্মাৰ, এই ট্ৰেন্সফৰ্মাৰ সংযোগী গাঁৱত আমাৰ যিকোনো বিদ্যুৎ আমাৰ যিকেইজন গ্ৰাহকে নিয়মিতভাৱে আমাৰ বিদ্যুৎ মাচুল আদায় দিয়া হৈ আছে, তাৰ ভিতৰতে আমাক প্ৰশাসনৰ পৰা কোনো ধৰণৰ জাননী নিদিয়াকৈ সমজুৱাভাৱে প্ৰায় গৈ পেলাই 68 জন মানুহৰ বিদ্যুৎ কাৰেণ্ট কৰ্তন কৰি দিছে। আমি নেদেখাকৈ আমাক এন্ধাৰত ৰাখি গোপনে গোপনে আহি পেলাই পথাৰৰ মাজত থকা 11 কেভিৰ যোনটো তাঁৰ তাতে ডাইৰেক্ট কাটি দি পেলাই আমাৰ গাঁওখন এন্ধাৰত পেলাইছে। সেই সন্দৰ্ভত মই যোৱা 25 তাৰিখে আমাৰ 2 নং বাটমাৰী এলেকাৰ দক্ষিণ বাটমাৰী সমূহীয়া ৰাইজে লিখিত প্ৰতিবেদন আমি নগাঁও জিলা উপায়ুক্ত মহোদয়ক জনাইছোঁ। সেই উপযুক্ত মহোদয়ক জনোৱাৰ পিছতো মই আপোনাৰ বটদ্ৰৱা আৰক্ষী চকীত যোৱা 25 তাৰিখে 25/11/2020 বটদ্ৰৱা থানাত এখন আমাৰ ডিং বিদ্যুৎ উপসংমণ্ডলৰ আপোনাৰ উপ মহাপ্ৰবন্ধক বিষয়া আৰু আমাৰ যোনজন আমাৰ জুনিয়ৰ ইঞ্জিনিয়াৰ হয় তেখেতসকলৰ নামত মই নিজে ব্যক্তিগত ফালৰ পৰা বটদ্ৰৱা থানাত এখন এজাহাৰ দিছোঁ। গতিকে মই জিলা প্ৰশাসন তথা আৰক্ষী প্ৰশাসনক মই অনুৰোধ জনাওঁ যে আমাৰ গাঁৱত জিলা উপায়ুক্তৰ প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰি পেলাই অতি সোনকালে কাৰেণ্টৰ সুব্যৱস্থা কৰি দিব লাগে, আৰু মোৰ এজাহাৰৰ ওপৰত ভিত্তি কৰি পেলাই যদি আমি নিদোষী, গতিকে আৰক্ষী প্ৰশাসনে দোষী বিষয়াৰ ওপৰত দৃষ্টান্তমূলক শাস্তিৰ বিহিত ব্যৱস্থা কৰিব লাগে। আৰু দ্বিতীয় কথা হৈছে এইটোৱেই যে আমাৰ এই গাঁৱত 68 জন মানুহৰ ভিতৰত আপোনাৰ প্ৰায় আহোম গাঁও, বৰবেটী, লালুং গাঁও,
আমার দুমদুমিয়া বালিহত্র এইবিলাকর গ্রাহক আনি পেলাই আমার ইয়া থুমাই দি আমার বলিগুটিয়া এনেকুৱা বিভিন্ন অঞ্চলের গ্রাহক সুমাই দি পেলাই আমার এহুপামান বিদ্যুৎ বিল বনাই বিদ্যুৎ বিভাগে যি মহমতালির সৃষ্টি করে পেলায় আমার মাজত বিদ্যুৎ নোহাকে এন্দরত পেলাইছে তার উপরতো বিহিত দক্ষিণ বাটমারি গাঁৱৰ দুই নং বাটমারি যোনটো দ্বিতীয় নম্বর আপনার 740 ইয়াত আমার প্রায় 68 জন গ্রাহক আছে বিদ্যুৎ গ্রাহক নিয়মিত বিদ্যুৎ গ্রাহক তাৰে ভিতৰত আপোনাৰ আমাৰ 41 জন মানুহে বিল আদায় দিয়া এই আমাৰ 740 নম্বৰ দ্বিতীয়ৰ যোনটো আমাৰ ট্ৰেন্সফৰ্মাৰ এই ট্ৰেন্সফৰ্মাৰ সংযোগী গাঁৱত আমাৰ যিখন বিদ্যুৎ আমাৰ যিকেইজন গ্ৰাহকে নিয়মিতভাৱে আমাৰ বিদ্যুৎ মাচুল আদায় দিয়া হৈ আছে তাৰ ভিতৰতে আমাক প্ৰশাসনৰ পৰা কোনো ধৰণৰ জাননি নিদিয়াকৈ সমজুৱাভাৱে প্ৰায় গৈ পেলাই 68 জন মানুহৰ বিদ্যুৎ কাৰেণ্ট কৰ্তন কৰি দিছে আমি নেদেখাকৈ আমাক এন্দাৰত ৰাখি গোপনে গোপনে আহি পেলাই পথৰৰ মাজত থকা 11 KV-ৰ যোনটো তাৰ তাতে ডাইৰেক্ট কাটি দি পেলাই আমাৰ গাঁওখন এন্দাৰত পেলাইছে সেই সন্দৰ্ভত মই যোৱা 25 তাৰিখে আমাৰ 2 নং বাটমাৰী এলেকাৰ দক্ষিণ বাটমাৰী সমূহীয়া ৰাইজে লিখিত প্ৰতিবেদন আমি নগাঁও জিলা উপায়ুক্ত মহোদয়ক জনাইছোঁ সেই উপযুক্ত মহোদয়ক জনোৱাৰ পিছতো মই আপোনাৰ বটদ্ৰবা আৰক্ষী চকীত যোৱা 25 তাৰিখে 25/11/2020 বটদ্ৰবা থানাত এখন আমাৰ ডিং বিদ্যুৎ উপসংমণ্ডলৰ আপোনাৰ উপ মহাপ্ৰবন্ধক বিষয়া আৰু আমাৰ যোনজন আমাৰ জুনিয়ৰ ইঞ্জিনিয়াৰ হয় তেখেতসকলৰ নামত আমি মই নিজে ব্যক্তিগত ফালৰ পৰা বটদ্ৰবা থানাত এখন এজাহাৰ দিছোঁ গতিকে মই জিলা প্ৰশাসন তথা আৰক্ষী প্ৰশাসনক মই অনুৰোধ জনাওঁ যে আমাৰ গাঁৱত জিলা উপায়ুক্তৰ প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰি পেলাই অতি সোনকালে কাৰেণ্টৰ সুব্যৱস্থা কৰি দিব লাগে আৰু ইয়াৰ লগে লগে পি আই আপডেটৰ পৰা মই জনক দেখে বিদায় লৈছো পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব আপোনালোকৰ প্ৰিয় চেনেল পি আই নিউজ ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে ধন্যবাদ।